Corona সংক্রমণৰ বাবে বিগত বছৰ অনুষ্ঠিত নহল ভ্ৰাম্যমান থিয়েটাৰ এই বছৰো কোভিডে লৈছে সংহাৰী ৰূপ প্ৰতিদিনে মৃত্যু হৈছে অজস্ৰজনৰ আক্ৰান্ত হৈছে সহস্ৰাধিক লোক জুলাই আগষ্ট মাহৰ পৰা প্ৰতি বছৰে শুভাৰম্ভ কৰা ভ্ৰাম্যমান থিয়েটাৰলৈ এবাৰো আহি পৰিছে অনিশ্চয়তা বিপদত পৰিছে কলা কুখলীসকল চিন্তিত ভ্ৰাম্যমান থিয়েটাৰৰ মালিক প্ৰযোজকসকল এই মুহূৰ্তত নলবাৰীৰ পৰা পোনপটীয়া সম্প্ৰচাৰত আছে নলবাৰী ব্যুৰ চিফ ব্ৰজেন তালুকদাৰ ব্ৰজেন আমি আপোনাৰ ওচৰলৈ আহিছো Corona Mohammari এতিয়া ভয়াবহ রূপ ধারণ করেছে আর দেখিবলে পোৱা গৈছে বিগত বছৰত যেহেতু ভ্ৰাম্যমান থিয়েটাৰ অনুষ্ঠিত নহল কিন্তু এবাৰো একে অৱস্থা একে পৰিস্থিতি দেখিবলে পোৱা গৈছে হয় মেদিনি আপুনি ইতিমধ্যে প্ৰকাশ কৰিছে যে 2019 আৰু 2020 অৰ্থাৎ 21 অৰ যি সময়ছোৱা এই সময়ছোৱাৰ ইতিমধ্যে এই সময়ত যি আখৰা সমূহ আৰম্ভ হয় আৰু অসমত যিহেতু সৰুবৰ 32 খন প্ৰায় 32 খন ভ্ৰাম্যমান থিয়েটাৰ আছে যদি যাত্ৰা পাতি সমূহক বাদ দিওঁ তেতিয়াহলে প্ৰথম শ্ৰেণীৰ ভ্ৰাম্যমান আৰু যদি আমি সৰুবৰ ভ্ৰাম্যমান থিয়েটাৰ কৰোঁ তেতিয়াহলে 32 খন থিয়েটাৰৰে বিগত বৰ্ষত তেওঁলোকে ভ্ৰাম্যমানৰ নাটসমূহ মঞ্চস্থ কৰিব নোৱাৰিলে এইবাৰো নোৱাৰিলে আপুনি যদি হিচাপ কৰে একোখন থিয়েটাৰত 150ৰ পৰা 200 লোক থাকে আৰু এই 150ৰ পৰা 200 লোকৰ যি অৱস্থা সেই অৱস্থা এতিয়া পানী ধান নচৰা অৱস্থাৰ লেখীয়া হৈছে আৰু ঠিক এই সময়তে যিহেতু ভ্ৰাম্যমান বন্ধ হৈ পৰিছে মই দেখিবলৈ পাইছে মোৰ পিছপিনে দেখুৱাইছোঁ এইবিলাক হ'ল ভ্ৰাম্যমান থিয়েটাৰত ব্যৱহৃত কিছুমান গাড়ী আৰু গাড়ীসমূহ এনেধৰণে প্ৰায় 2 বছৰ ধৰি এওঁলোকৰ গাড়ীসমূহ এনেদৰে পৰি আছে ইয়াত যি ষ্টেজৰ যিসমূহ সামগ্ৰী হওক বা ছাউণ্ড ছিষ্টেমে সকলো আচলতে এতিয়া বেয়া হৈ যোৱাৰ উপক্ৰম হৈছে মই আছোঁ এতিয়া বৰদৈশিলা থিয়েটাৰৰ যি আখৰা শিবিৰত উপস্থিত আছোঁ মোৰ লগত এই থিয়েটাৰৰ লগত জড়িত প্ৰযোজকসকল বা শুভাকাংক্ষীসকল মোৰ লগত আছে মই কথা পাতিবলৈ চেষ্টা কৰিম তেওঁলোকৰ দুখৰ সমভাগী হ'বলৈ চেষ্টা কৰিম নিশ্চয় সমাধান সূত্ৰ ওলাবই লাগিব আপুনি বৰদৈশিলা থিয়েটাৰৰ প্ৰযোজনাৰ দায়িত্বত আছে বিগত বৰ্ষতো আপোনালোকে থিয়েটাৰ কৰিব নোৱাৰিলে আৰু এইবাৰো আশা যথেষ্ট ক্ষীণ দেখা গৈছে কি ভাবিছে কি হ'ব আচলতে উদ্যোগটো পুনতে মই নিউজ লাইফৰ কৰ্মকৰ্তাসকললৈ আমাৰ খবৰ ল'বলৈ অহাত আমি আন্তৰিক অভিনন্দন তথা ধন্যবাদ জ্ঞাপন কৰিছোঁ যে কি হ'ব বুলি ক'লেই আমি কি ক'ম আজি 60টা বছৰ গৰকা স্বগৰিমাৰে উদ্বাহিত হৈ থকা অসমৰ ভ্ৰাম্যমান থিয়েটাৰ আজি কৰোণা মহামাৰীৰ কৰাল গ্ৰাহত 2019-20 বৰ্ষ 2020-21 বৰ্ষ এই দুয়োটা বৰ্ষই আমি আমাৰ গতি স্তব্ধ কৰি দিলে আমি কেম্পত তথা ঘৰত বহি দিন কটাবলগীয়া হৈছে যিখিনি মানুহে সদায় উৎসৱমুখৰ পৰিৱেশত জীৱন অতিবাহিত কৰিছিল সেই মানুহখিনি আজি ৰুমৰ ভিতৰত সোমাই কান্দি থাকিবলগীয়া হৈছে জীৱন জীৱিকাৰ কোনো পথ নাই কাৰণ শিল্পীখিনি ইনকাম কোনো কৰিব নোৱাৰে যোৱাবাৰ আমাৰ জনপ্ৰিয় চৰকাৰে আমাৰ শিল্পীসকলক 50,000 টকা আগবঢ়াই যথেষ্ট বৰঙণি দি জীৱন জীৱিকা পৰিচালনা কৰাত যথেষ্ট সহায় কৰিছিল আৰু আমাৰ প্ৰযোজকসকলকো এটা অনুদান আগবঢ়াইছিল আৰু আমাৰ বৰ্তমানৰ মাননীয় মুখ্যমন্ত্ৰী বিত্তমন্ত্ৰী থকা অৱস্থাত যোৱা 20-3-2021ত আমাক ফাইনেন্সিয়েল এপ্ৰুভেলো দিছিল কিন্তু বিষয়ববীয়াৰ হেমাহিৰ কাৰণে এইটো গৈ ইলেকশ্যনৰ কোৰ্ট অফ কণ্ডাক্ট লাগি বন্ধ হৈ থাকিল আমি নাপালোঁ কিন্তু আমি আশা কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰীৰ ওচৰত যে আমি বিগত বৰ্ষত যিটো আমাক অনুদান আগবঢ়াইছিল সেইটো আমি পাম বুলি আমি আশা কৰিছোঁ জনপ্ৰিয় আপুনি ইতিমধ্যে উল্লেখ কৰিলে জনপ্ৰিয় মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীক আপুনি এই সময়ত কি আহ্বান জনাব মুখ্যমন্ত্ৰী আমি আমাৰ জীৱনত মই আজি 65 বছৰ বয়সীয়া মানুহ মই যিমান মুখ্যমন্ত্ৰী দেখিলোঁ আজি 10 দিন বা 11 দিনত আমি মুখ্যমন্ত্ৰীৰ যিটো সক্ৰিয়তা দেখিছোঁ অসমৰ ৰাইজৰ কাৰণে কাম কৰাৰ যিটো উদ্যম দেখিছোঁ সেই উদ্যমটো আমি কোনো মুখ্যমন্ত্ৰীৰে কোনোদিনে পোৱা নাই যাৰ কাৰণে আজি আমাৰ সশস্ত্ৰ সংগ্ৰামী ভাইসকলেও মুখ্যমন্ত্ৰীক এজন দক্ষ মুখ্যমন্ত্ৰী উপযুক্ত মুখ্যমন্ত্ৰী শক্তিশালী মুখ্যমন্ত্ৰী বুলি স্বীকৃতি দিবলৈ বাধ্য হৈছে আৰু তেওঁলোকে মুখ্যমন্ত্ৰীৰ আহ্বানক্ৰমে আজি ৰিতুল শইকীয়া নামৰ ব্যক্তিজনক সশৰীৰে সুস্বাস্থ্যৰে এৰি দি আমাৰ অসমলৈ যিটো বাতাৱৰণৰ সৃষ্টি কৰিছে য'ত প্ৰত্যেকজন মই ভাবোঁ যে প্ৰত্যেকজন অসমৰ বিৰোধী বা সপক্ষৰ প্ৰত্যেকজন মানুহে উৎফুল্লিত হৈছে আৰু আমি ভাবোঁ যে এইখন চৰকাৰে অসমীয়াৰ যথেষ্ট উন্নতি সাধন কৰিব মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত কি ক'ব আপোনালোকে কি আহ্বান জনাব ভ্ৰাম্যমানৰ বাবে এতিয়া কি আহ্বান জনাব মুখ্যমন্ত্ৰী ডাঙৰীয়াক চাওক
আমাৰ একোখন থিয়েটাৰত আপোনাৰ যাবতীয় সামগ্ৰী আটাইখিনি আমি ক্ৰয় কৰি উলিয়াব লাগিলে 5 কোটি টকা পৰে আৰু যোৱা আজি দুবছৰ বহি থকাত আমাৰ গাড়ীৰ পৰা মটৰৰ পৰা ছাউণ্ডৰ পৰা সব বস্তু আপোনাৰ কি বুলি কয় অকমূল্য হৈ গৈছে সব বস্তু মামৰে ধৰিছে গতিকে আমি মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ জনাম এই সময়ত তেখেতক টকা খোজাৰ মানসিকতাটো আমাৰ নাই কাৰণ যিটো অৱস্থাত তেওঁ আজি হাত পাতিছে ৰাইজৰ ওচৰত যে কোভেক্সিনৰ কাৰণে আমাক পইচা অনুদান আগবঢ়াওক আমাক যদি চৰকাৰে আমাক যথেষ্ট পৰিমাণৰ আৰ্থিক সহায় দি এই থিয়েটাৰ উদ্যোগটো উজ্জীৱিত নকৰে তেতিয়াহ'লে উপৰোপৰি হৈ ক'লে আমাক হাঁহিব কিয়নো মই কথা পাতিম আপোনাৰ লগত ইয়াত যথেষ্ট লোক আছে অকণমান আগুৱাই আহিব কি ক'ব কি ক'ম আমি থিয়েটাৰ প্ৰতি বছৰে আহ্বান কৰোঁ আমাৰ পানীগাঁৱত বৰদৈশিলা থিয়েটাৰক 2007 চনৰ পৰা যোৱা বছৰ আৰু এই বছৰ আমি থিয়েটাৰ মাতিব পৰা নাই কৰোণাৰ বাবে সমগ্ৰ দৰ্শক লগতে আমি আহ্বায়ক বিচাৰে এতিয়া কি বিষয় মানে চৰকাৰখনে এই প্ৰযোজকসকলক যিমানখিনি পাৰে আৰ্থিক সকাহ দি নতুন উদ্যমেৰে আকৌ যাতে এই থিয়েটাৰ গোষ্ঠীসমূহ ওলাই যাব পাৰে কিছু নতুন নিয়ম বান্ধি দি কিছু নতুন নিয়ম বান্ধি দি যেতিয়া কৰোণাৰ সন্ত্ৰাস কমিব তেতিয়া হয় কি ক'ব হয় থিয়েটাৰখন এনেকৈ 2 বছৰ ধৰি বহিয়ে গ'ল আমি প্ৰতিবাৰে আমি এটা মানে উৎসৱ এটা আমি পালন কৰোঁ আমাৰ শনি উৎসৱতে আজি 2 বছৰ ধৰি আমি এতিয়া বহি গ'লোঁ আমাৰ ৰাইজখিনি খুব মনত মানে ঠগিব মানে এটা মানে ফাগুৰ হৈ পৰিছে যে কি হ'ল দেশখন তাৰ কাৰণে মানে আমাৰ প্ৰযোজকসকলক যাতে অলপ আৰ্থিক অনুদান দিয়ে চৰকাৰে তাৰ কাৰণে আহ্বান কৰিছোঁ ৰাইজে হয় এয়া হ'ল দেখিবলৈ পাইছে এয়া হ'ল ইয়াৰ যি থিয়েটাৰৰ লগত জড়িত যিসকল লোক এইসকল লোকক মই দেখুৱাইছোঁ কিন্তু এটা কথাই ক'ব লাগিব যে এই সময়ত আচলতে তেওঁলোকে ভাগি পৰিছে কাৰণ তেওঁলোকৰ যিবিলাক সামগ্ৰী আছে সেই সামগ্ৰী হয়তো ক'ৰবাত মামৰ লগা আৰম্ভ কৰিছে নহয় ক'ৰবাত পচিবলৈ আৰম্ভ কৰিছে নহয় ক'ৰবাত বেয়া হ'বলৈ আৰম্ভ কৰিছে গতিকে সকলোৱে বিচাৰিছে যে আচলতে এই ভ্ৰাম্যমান গোষ্ঠীটোৰ ক্ষেত্ৰত চৰকাৰে কিছু চিন্তা চৰ্চা কৰিব লাগে বা চৰকাৰে কিছু নীতি নিয়ম বান্ধি দি যদিহে সম্ভৱ হয় পৰৱৰ্তী পৰ্যায়ত তেতিয়াহ'লে কিছু আৰ্থিক সাহাৰ্য দি তেওঁলোকে এই ভ্ৰাম্যমান গোষ্ঠীটোক আগুৱাই নিব লাগে তেওঁলোকে তেনেকুৱা ধৰণৰ এক মত পোষণ কৰিছে কিন্তু পৰৱৰ্তী সময়ত গম পোৱা যাব চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰে কিন্তু এটা কথাই ক'ব লাগিব যে এই ভ্ৰাম্যমান উদ্যোগটোৰ লগত জড়িত অসমৰ একমাত্ৰ ভ্ৰাম্যমান উদ্যোগ বুলি ক'লে আচলতে ভ্ৰাম্যমান থিয়েটাৰক বুজা যায় আৰু এই উদ্যোগটোৰ ক্ষেত্ৰত চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া যথেষ্ট লক্ষণীয় হ'ব কিন্তু এটা কথাই ক'ব লাগিব যে সৰু বৰ অৰ্থাৎ যিসকল শিল্পী আছে সকলো শিল্পীৰে কিন্তু এতিয়া পানীত হাঁহ নচৰা অৱস্থা তাৰ লগে লগে প্ৰযোজকসকলৰো কিন্তু পানীত হাঁহ নচৰা অৱস্থাৰ লেখীয়া এক পৰিৱেশৰ সৃষ্টি মেদিনী হয় ব্ৰজেন আপোনাক ধন্যবাদ জনাইছোঁ